দৰ্শকসকল আজি মই আপোনালোকৰ ওচৰলৈ অসমৰ লগতে দেশ বিদেশৰ বিভিন্ন ধৰণৰ খবৰ লৈ আহিছোঁ খবৰকেইটা খুবেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈ চাই যাব নিতৌ এনেধৰণৰ খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব আৰু এটা কৰি লাইক কৰি আমাক উৎসাহিত কৰিব আহক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আজি আমাৰ প্ৰথম খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ আপডেট কৰিব লাগিব আপোনাৰ আধাৰ কাৰ্ড 10 বছৰতকৈও অধিক পুৰণি আধাৰ কাৰ্ড আপডেট কৰিবলৈ আহ্বান জনালে UIDAI-এ এই আহ্বান মৰ্মে 10 বছৰ পুৰণি আধাৰ কাৰ্ড আপডেট কৰিব লাগিব নাগৰিকসকলে মাই আধাৰ পৰ্টেল বা আধাৰ চেণ্টাৰলৈ গৈ আপডেট কৰিব পাৰিব আপোনাৰ আধাৰ কাৰ্ড পৰিচয় প্ৰমাণ পত্ৰ আৰু ঠিকনা প্ৰমাণ পত্ৰ আপলোড কৰি আপডেট কৰিবলৈ আহ্বান বিভাগীয় কৰ্তৃপক্ষ অনলাইন যোগে আপডেট কৰিবলৈ আধাৰ কাৰ্ডৰ গৰাকীয়ে ভৰিব লাগিব 25 টকা আনহাতে অফলাইন যোগে আপডেট কৰিবলৈ দিব লাগিব 50 টকা মাচুল আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ সাৱধান হওক আপোনাৰ শিশুটিক বাহিৰলৈ ওলাবলৈ নিদিব মহানগৰীত আক্ৰান্ত হৈছে ইটোৰ পাছত আনটো শিশু ভয়ংকৰ প্ৰদূষণৰ কুপ্ৰভাৱ পৰিছে কণমানিৰ ওপৰত গুৱাহাটীত সৰ্বাধিক শিশু অসুস্থ হৈ পৰিছে বিগত 24 ঘণ্টাত ইতিমধ্যে GMCHত ভৰ্তি কৰা হৈছে 37টাকৈ অসুস্থ শিশু ব্ৰংকাইটিছ নিউমনিয়া জ্বৰত আক্ৰান্ত হৈছে শিশুসকল উশাহ নিশাহ লোৱাত কষ্ট পাইছে শিশুসকলে আক্ৰান্ত শিশুৰ সংখ্যা অধিক বৃদ্ধি পোৱাৰ আশংকা কিয়নো মহানগৰীত ঠায়ে ঠায়ে ইয়াৰ কোৱালিটি ইণ্ডেক্স 400ৰো অধিক বৃদ্ধি পাইছে আৰু এই সূচাংক অত্যন্ত ক্ষতিকাৰক মহানগৰবাসীৰ বাবে শ্বাস প্ৰশ্বাসজনিত অসুবিধাত ভোগাৰ সম্ভাৱনা শিশুৰ সমান্তৰালকৈ বৃদ্ধ আৰু হাঁপানী ৰোগীৰ আজি আমাৰ পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ ৰাজ্যত অহা 3 দিনলৈ হ'ব ধাৰাসাৰ বৰষুণ বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী অসমৰ বিভিন্ন প্ৰান্তত বৰষুণ হোৱাৰ সম্ভাৱনা প্ৰকাশ বতৰ বিজ্ঞান কেন্দ্ৰৰ আৰু লগতে কেইবাটাও প্ৰান্তত হ'ব পাৰে ধাৰাসাৰ বৰষুণ আনকি অসমৰ লগতে দেশৰ কেইবাখনো ৰাজ্যত বৰষুণ হোৱাৰ সম্ভাৱনা প্ৰকাশ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই অৰুণাচল ছিকিম উত্তৰাখণ্ড হিমাচল প্ৰদেশ পশ্চিমবংগত বৰষুণ হোৱাৰ সম্ভাৱনা আজি আমাৰ একেবাৰে শেষৰ খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ ভূমিহীন উচ্ছেদিত লোকলৈ ভাল খবৰ হয় দৰ্শকসকল ভূমিহীন উচ্ছেদিত লোকক পুনৰ সংস্থাপন দিব ৰাজ্য চৰকাৰে ভূমিহীন উচ্ছেদিত লোকক পুনৰ সংস্থাপনৰ যোজনা চলাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত আলোচনা ডিঙৰ বিধায়ক আমিনুল ইছলামৰ বুঢ়াচাপৰি উচ্ছেদিত লোকৰ পুনৰ সংস্থাপনৰ প্ৰস্তাৱ দিছিল আমিনুল ইছলামে মুখ্যমন্ত্ৰীয়ে প্ৰস্তাৱ মানি লোৱা বুলি দাবী কৰিছে বিধায়কগৰাকীয়ে